হেল্ল' গাইজ ৱেলকাম টু জুন ব্লগছ আৰু আপোনালোক সকলোকে মোৰ নতুন এটা ভিডিঅ' লৈ বহুত বহুত স্বাগম জন জনাইছোঁ এতিয়া ৰাতিপুৱা শোৱাৰ পৰা উঠিলোঁ আৰু এতিয়া মই মোৰ প্ৰিয় চাহকাপ লৈছোঁ মানে লাল চাহ চাহ তাহ খোৱাৰ পিছত এনেদৰে অলপ সময় ৰখিলোঁ মানে বহুত আমনি লাগিছে যিহেতু সেইদিনা ছানডে আছিলে আৰু এতিয়া মই মেগিকৈ বনালোঁ এয়া মেগী বনাই হৈ গ'ল আৰু তাতে মই মেগী খাই ইমান ভালো নাপাওঁ অলপমান ভাল পাওঁ যেতিয়া মই ভাজি লওঁ আকৌ এক্সট্ৰাকৈ মানে বইল কৰাৰ পিছত ভাজি লওঁ ভাল নাপালোঁ অলপমান খাই ল'লোঁ যিহেতু পেটটো ভৰিব লাগিব আৰু ৰাতিপুৱাই ভাত খাব নোৱাৰোঁ সেইকাৰণে মেগিকৈ খাই ল'লোঁ আৰু যিহেতু মেগীটো বহুত দিনৰ পৰা আমাৰ ঘৰত আছে বেয়া হৈ যোৱাতকৈ খায়েই ল'লোঁ এতিয়া হাত মুখ ধুই মই আহিছোঁ বিহু আখৰালৈ অলপ আগত ক'লোঁৱেই সেইদিনাখনি দেওবাৰ আছিলে ভিডিঅ'টো দিয়া দেৰি হ'ব পাৰে যিহেতু দেওবাৰ সেইকাৰণে আগবেলাই ৰিহাৰ্চেলম বুলি ক'লে আৰু এতিয়া মই ৰিহাৰ্চেল লৈ আহি আছোঁ আৰু এয়া আমাৰ ওচৰৰ মানুহ ঘৰত চাই লওঁ কিমান ধুনীয়াকৈ ফুলবোৰ ফুলি আছে মনটো বহুত ভাল লাগিছে আমাৰ ঘৰত নাই বাৰু তেনেকুৱা ফুল কিন্তু তেনেকুৱা জেগাও নাই তথাপিও ফুল ৰুওঁ কিন্তু ছাগলীয়ে খাই পেলাই সেয়ে নহয়গৈ এতিয়া এজোপা দুজোপা মান আছে ৰাতিপুৱা শোৱাৰ পৰা উঠি যেতিয়া ফুলবোৰ ফুলি থকা দেখোঁ তেতিয়া গোটেই দিনটোলৈ মনটো ভাল লাগি থাকে বাৰু বাদ দিয়ক ফুলৰ কথা মই আধা বাটৰ পৰা আকৌ ঘৰলৈ গৈ এয়া দীঘল এইটো পিন্ধি আহিলোঁ কাৰণ মোৰ হাৰডালহে ওলাই আছে মানে মঙৰ চঙৰ নাই সেইকাৰণে এইটো পিন্ধি আহিলোঁ নাচোঁতে বৰ বেয়া দেখিব আৰু এইফালে আমাৰ ঢুলীয়া ইয়াৰ কাৰণে মই অলপ সময় ৰাস্তাতে ৰখিবলগীয়া হৈছিলে এই ভিতৰত আছিলে ঢোলটো আনিব গৈছিলে আৰু এতিয়া আমাৰ গাঁৱৰ শিৱ মন্দিৰটোৰ ফালে আহিলোঁ সেইফালে মানে জেগাকণ ভাল ইয়াতে আখৰা কৰিম বুলি এয়া মানে ইহঁতে এনেই অলপমান ঢোলটো বজাই আছিলে এতিয়া মই বিহু আখৰৰ পৰা আহিলোঁ আকৌ পথাৰলৈ আহিবলগীয়া হ'ল গৰু বদলাবৰ কাৰণে গৰু বদলাই এইফালে ছাগলীকেইজনীও লগতে বদলাই দিলোঁ এইফালে আছে আমাৰ পোৱালিটোলৈ চাই লওক কিমান টেঙৰ মাক আৰু জীয়েক ঘৰত তেনেদৰে গাখীৰ নিদিয়ে কিন্তু ইয়াত পথাৰত ধুনীয়াকৈ খাই যায় সেইকাৰণে ঘৰত গাখীৰ নিদিয়ে চ' গাইছে আজি ভিডিঅ'টো ইমানেই আছিলে যদি ভিডিঅ'টো চাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু যিসকলে ইউটিউবত চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যিসকলে ফেচবুকত চাইছে বেছটো ফ'ল' কৰি দিব অন্য এটা ভিডিঅ' প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ